তো নমস্কার বন্ধুসকল মই বাৰো আপোনালোক স্বাগতম জানাইছো আমাৰ এই ইউটিউব চেনেলটো তো আজি আমি কথা পাতিম এনেকুৱা ধৰণৰ লোগো কেনেকৈ বনাওঁ তো বলক ভিডিঅটো আৰম্ভ কৰোঁ আৰু যদি মোৰ চেনেলটোত প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেন্ট কৰি জনাব ভিডিঅটো কেনেকুৱা লাগিল তো বলক ভিডিঅটো আৰম্ভ কৰোঁ